আকৌ সাহিত্য সভাৰ কাৰ্যালয়ত প্ৰতিবাদ। বেতন বিচাৰি কৰ্মচাৰীৰ ধৰ্ণা। যোৰহাট গ্ৰন্থমেলাৰ সাহিত্য সভাৰ বিপণীত উলমিল তলা। দৰমহা নোপোৱা পৰ্যন্ত অসহযোগ। প্ৰতিবাদ নকৰিলে সাহিত্য সভাৰ কৰ্মচাৰীয়ে বেতন নাপায়। নিজৰ প্ৰাপ্য বিচাৰি বাৰে বাৰে প্ৰতিবাদ সাব্যস্ত কৰিব লগা হয় অসম সাহিত্য সভাৰ কৰ্মীয়ে। বিগত সময়ছোৱাত একাধিকবাৰ সাহিত্য সভাৰ কৰ্মচাৰীসকলে বেতন বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিব লগা হৈছে। কৰ্মচাৰীয়ে প্ৰতিবাদ কৰিলেহে বেতন দিয়ে অসম সাহিত্য সভাৰ নেতৃত্বই। বিগত ছমাহ ধৰি দৰমহা নোপোৱাত ক্ষোভ সাহিত্য সভাৰ কৰ্মচাৰীৰ। গুৱাহাটীৰ ভগৱতী প্ৰসাদ বুঢ়াভৱনৰ লগতে ৰাজ্যৰ আটাইকেইখন জিলাৰ সাহিত্য সভাৰ কাৰ্যালয়ত সাব্যস্ত হ'ল প্ৰতিবাদ। অসম সাহিত্য সভাৰ ইতিহাসত কিজনী প্ৰথমবাৰে থাকিব এই দুটা বছৰ তিনিটা বছৰ কাৰ্যকালত। অসম সাহিত্য সভাৰ নজৰত নাই এনেকৈ কৰ্মচাৰীহালকে দৰমহা নোহোৱাকৈ বহি থাকিবলগীয়া হোৱা। কেইদিনমানৰ আগতে আমি দুমাহৰ দৰমহা বিচাৰিছিলোঁ। দুমাহৰ দৰমহাটোকে অকণমান ৰিলিজ কৰি দিয়ক, সেয়াৰ পৰা পইচা লয়। তেওঁলোকে কিন্তু সেইটো মানে ফাইলটো অলৈ ঠেলে তলৈ ঠেলে তেনেকৈ ঠেলোতে ঠেলোতে এতিয়া গৈ আমি আন্দোলনৰ পক্ষত বহিব লগা হ'ল। নেতৃত্বৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন কৰিছে অসম সাহিত্য সভাৰ কৰ্মচাৰীয়ে। চৰকাৰে সাহিত্য সভাৰ কৰ্মচাৰীৰ দৰমহাৰ লগতে অন্যান্য ক্ষেত্ৰত দিব লগা ধনৰাশিও উলিয়াই আনিব নোৱাৰাত ক্ষোভিত হৈছে কৰ্মচাৰীসকল। সাহিত্য সভালৈ বছৰি চৰকাৰৰ পৰা 1,20,00,000 টকা আহে। নেতৃত্বৰ দুৰ্বলতাৰ বাবে সেই ধনৰাশি সম্পূৰ্ণকৈ আনিব নোৱাৰাৰ অভিযোগ সাহিত্য সভাৰ নেতৃত্বই। আপোনালোকৰ ক্ৰেডিটেই নাই, আপোনালোকৰ যিহেতুকে ক্ৰেডিটেই নাই, আপোনালোকৰ ক্ৰেডিটৰ নাই কাৰণে আপোনালোকে কৈ আছে কৰ্মচাৰীৰ দৰমহা কৰ্মচাৰী বেছি হৈছে। অসম সাহিত্য সভাৰ টকা নিদিয়াৰ কাৰণটো হৈছে তেখেতসকলৰ গাফিলতি। তেখেতসকলে যদি নোৱাৰে দুই বছৰৰ পিছত তেখেতসকলে বাৰ্ষিক সভা এটা পাতিব নোৱাৰিলে আৰু এটা বছৰ তেখেতসকলে বৃদ্ধি কৰিলে, কি কাৰণত বৃদ্ধি কৰিলে? তেখেতসকলে কি গামোচাখন ল'বৰ কাৰণে বৃদ্ধি কৰিছে নেকি এটা বছৰ? মাহৰ পিছত মাহ ধৰি বেতন বঞ্চিত হৈ সোমবাৰৰ পৰা আৰম্ভ হোৱা অসম সাহিত্য সভাৰ কৰ্মচাৰীৰ অসহযোগ কাৰ্যসূচীৰ অংশৰূপে বন্ধ হ'ল যোৰহাটত চলি থকা অসম গ্ৰন্থমেলাৰ সাহিত্য সভাৰ বিপণী। অনিৰ্দিষ্টকাললৈ এই আন্দোলন চলাই নিয়াৰ হুংকাৰ কৰ্মচাৰীসকলৰ। অনুৰোধ কৰিছোঁ যে আমাক আন্দোলন কৰিবলৈ বাধ্য নকৰাব, আৰু আমাৰ আন্দোলনটো অনিৰ্দিষ্টকাল বুলি আমি লৈছোঁ, কিন্তু সিমানখিনিলৈ যাবলৈ আমাক বাধ্য নকৰাব, তাকে বিনম্ৰ অনুৰোধ কৰিছোঁ। কিবা চিন্তা চৰ্চা কৰক, আপোনালোকে দৰমহা দিয়ক, আমালোকে দৰমহা দি মাহে মাহে দৰমহা ক্লিয়াৰ কৰক, তাৰপিছত আপোনালোকে আমাক জংঘলত পঠায়, তেজপুৰ পঠায়, নহওঁতে বোলে মহাৰাষ্ট্ৰ, মুম্বাই, নহওঁতে বিহাৰ পঠাই দিয়ে, য'তেই যাব লাগে আমি বাধ্য। ইফালে সাহিত্য সভাৰ কৰ্মচাৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিব লগা ঘটনাক লৈ দুখ প্ৰকাশ কৰিছে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ কুলধৰ শইকীয়াই। ডক্টৰ শইকীয়াৰ মন্তব্য, সাহিত্য সংগঠনে তাৰ কৰ্মচাৰীয়ে ধৰ্মঘট কৰিব লগা বিষয়টো বৰ দুখ লগা। সাহিত্য সভাৰ আটাইকেইটা পুঁজিৰ পৰাই দৰমহাৰ বাবে ব্যৱস্থা কৰাইছোঁ। চৰকাৰৰ পুঁজিখিনি দিলে লগে লগেই তেওঁলোকৰ পাব লগাখিনি উলিয়াই দিম। এইটো বৰ দুখৰ কথা যে সাহিত্য সংগঠনে তাৰ কৰ্মচাৰী এনেধৰণে ধৰ্মঘট কৰিব লগা হয় দৰমহা নোপোৱাৰ কাৰণে। আৰু এইটো অতি আমি এইকাৰণে দুখ পাইছোঁ যে কেইবামাহো ধৰি তেওঁলোকে দৰমহা পোৱা নাই, আৰু আইতাবা যিবিলাকবিলাক পুঁজি আছিলে প্ৰায়বিলাকে আমি তাৰ পৰা দৰমহাৰ ব্যৱস্থা কৰাইছোঁ। কিন্তু আমি চৰকাৰলৈও লিখিছোঁ আৰু চৰকাৰৰ ফালৰ পৰা দিবলগীয়া পুঁজিখিনি দিলে আমি অতি সোনকালে তেওঁলোকক পুঁজি পোৱাৰ লগে লগে গোটেইখিনি দৰমহা দিব ব্যৱস্থা কৰিম। পিছে সভাপতিগৰাকীৰ এনে আশ্বাসত সাহিত্য সভাৰ মাহ মাহ ধৰি বেতন বঞ্চিত হৈ থকা কৰ্মীসকল কিদৰে পতিয়ন যাব? কিয়নো পূৰ্বৰ কামত নহা আশ্বাস আৰু প্ৰতিশ্ৰুতিয়ে বিশ্বাসৰ বাতাৱৰণেই নোহোৱা কৰি পেলালে। কেমেৰা টিটুৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।